চেৰজা আৰু চিফুং হৈছে বড়োসকলৰ অন্যতম লোকবাদ্য। বড়োসকলৰ আৰাধ্য দেৱতা বৰাই বাথৌক প্ৰাৰ্থনা কৰাৰ সময়ত চেৰজা হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ লোকবাদ্য। এই লোকবাদ্যকে বিগত 32 বছৰে নিৰ্মাণ কৰাৰ লগতে বাদ্য সংগত কৰি আহিছে বাক্সাৰ এইগৰাকী লোকে। চুবুৰীয়া ৰাষ্ট্ৰ ভূটান আৰু নেপালত চেৰজা সংগত কৰি সুনাম আনিবলৈ সক্ষম হৈছে বাক্সাৰ এগৰাকী ব্যক্তিয়ে। বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ নিকটৱৰ্তী কাটলি গাঁৱৰ লামিডাৰা চুবুৰীৰ এইগৰাকী ব্যক্তিৰ নাম হৈছে শিলাবীৰ লাহাৰী। বিগত 32 বছৰে নিৰৱচ্ছিন্নভাৱে শিলাবীৰ লাহাৰীয়ে নিজৰ ঘৰতেই বড়ো জনগোষ্ঠীৰ লোকবাদ্য চেৰজা নিৰ্মাণ কৰি আহিছে। 200 টকাৰ পৰা সম্প্ৰতি 5,000 টকালৈ বিক্ৰী কৰিছে একোটা চেৰজা। তেওঁ জানিবলৈ দিয়া অনুসৰি, অৰ্ডাৰ অনুসৰি তেওঁ নিৰ্মাণ কৰি আহিছে লোকবাদ্য চেৰজা। কেৱল ইমানেই নহয়, তেওঁ নিৰ্মাণ কৰা চেৰজা কামৰূপ, মঙলদৈ, কাৰ্বি আংলঙৰ লগতে সুদূৰ ইংলেণ্ডলৈও ৰপ্তানি কৰা হৈছে। শিলাবীৰ লাহাৰী আৰু পিতাৰ নাম কালিকমল লাহাৰী আৰু ৰেভিনিউ ভিলেজ কাটলি গাঁও আৰু চুপা মোৰ লামিদৰা বাক্সা ডিষ্ট্ৰিক্ট। মই চেৰজা আৰু চিফুং, চেৰজাটো বেছিকৈ বনাই থাকোঁ আৰু চিফুং অৰ্ডাৰ দিলে বনাওঁ। কৃষ্টি এই 5টা ফুটা থকা এইবিলাক বনাওঁ আৰু মাডাল যি এই খাম বুলি কয় আমি এইটো 3টামান বনাইছিলোঁ। ঘোলনি কৰি পেলাই মিস্ত্ৰীক দিলোঁ আৰু মই চেজাৰটো বৰ্তমান 130মান হ'ল। এইখিনি বছৰত তাৰমানে মই অন্তত মোৰ বয়স 26মান হৈছিল নেকি, 26। এতিয়া 1990-91 চনৰ পৰা মই চেৰজাটো কাটিবলৈ শিকিলোঁ, শিকি শিকি আৰু বেছিয়ে আছোঁ। আগতে ফাৰ্ষ্টত ঘৰৰ ওচৰতে, গাঁৱৰ ওচৰতে মই 250 টকাত বেচিলোঁ। তাৰপিছত বাঢ়ি যাই আছোঁ 500, 1,000, 3,000, আজিলৈকে 5,000 লৈকে গ'ল।